চ্যানেল বহুত দিনৰ পৰত আমি একচুৱেলি নিজৰ নিজৰ মানে কি অলপমান কাম আছিলে আমাৰ তাই হানিৰ এক্সাম আছিলে মোৰ অকণমান নিজৰ ঘৰৰ কাম আছিলে কিবা কিবি চ' সেয়া কৰি মেলি আকৌ আমি আহি গ'লোঁ নতুন ব্লগ লৈ তো আজি আমি যাব ওলাইছোঁ মিনি তাজমহল আপোনালোকে দেখিছেনে নাই গম নাপাওঁ বাট মই আজি ফাৰ্ষ্ট টাইমৰ কাৰণে চাম তো আমি ওলালোঁ তো ব'লক ইয়াতো দেখিছে কিমান ট্ৰেফিক ট্ৰেফিকৰ কাৰণে আমাক অলপমান দেৰি হ'ল আৰু এনেও আমি অলপমান দেৰিকৈ ওলাইছোঁ তো মানে কি আমি এনেকৈ ফ্ৰণ্ট কেমেৰা লৈ আমি এতিয়া মানে কি সেনেকৈ ৰেকৰ্ড কৰা নহ'ল চ' জলদি জলদি আমি এনেকৈ ফাইনেলি এয়া আজি আমি আহি গ'লোঁ ক'ত আহিলোঁ আলা হজৰত মুৰ্তজা আলিছা চফি অ'কে কাৰেক্ট ব'লা প্ৰনাউঞ্চিয়েশ্যন বি কাৰেক্ট না আচ্ছা তো ব'লক আমি এতিয়া ভিতৰত যাম চাই লওক কেনেকুৱা তাজমহল আজি আমি প্ৰথমবাৰ দিল্লীটো এতিয়ালৈকে যোৱা নাই বাৰু বাট প্ৰথমবাৰ তাজমহল চাম তো আমি আহি পালোঁ আৰু এয়া ফাৰ্ষ্ট বাহিৰৰখিনি চাম বাহিৰৰখিনিতো বহুতেই ধুনীয়া জেগা বহুতখিনি আছে আৰু বনাব আছে চাগে এইটো আধা টাইপ লাগি আছে মানে আগৰখিনি বাট এইটো অলমষ্ট পূৰা হৈছে আৰু ব'লক এবাৰ ভিতৰৰ পৰা চাম হাই মাজাৰ ফুৰিব আহিছে মানে একচুৱেলি এইফালে গোটেই গ্ৰীণি গ্ৰীণি এৰিয়াটো সেইকাৰণে এতিয়ালৈকে আহি থাকে মানে আহি থাকে মাহেৰিবিলাক আৰু বাউণ্ডেৰীও দিয়া নাই তো এয়া কমপ্লিট লুক নহয় ইয়াৰে মিনাৰবিলাকো এতিয়া দিয়া নাই তাজমহলত যেনেকৈ মিনাৰবোৰ দিয়া থাকে আৰু এইটো আপোনাৰ বনোৱা হৈছে তিনিজন পুত্ৰই মিলি পেলাই তেখেতৰ পিতৃৰ কাৰণে বনাইছিলে তেখেতৰ পিতৃৰ স্মৃতিত বনাইছে সেইখন ঠিক আছে তো আহক ভিতৰৰ পৰা ফুৰি আহোঁ কৰি বিঠিয়া আপোনাৰ টাইম হৈছে ৰ'ব মই টাইমটো কৈ দিছোঁ হা টাইম হৈছে আপোনাৰ 1:48 মান তাৰপিছত খুলিছে ইয়াৰে দৰ্জাখন তো এতিয়া বহুতখিনি মানুহ আহিছে চাই লওক আমি আহোঁতে বেছি মানুহ নাছিলে বাট এতিয়া মানুহ আহিছে আৰু সেয়া ভিতৰৰ খুলিছে ভিতৰৰ ফালৰ পৰা এনেকুৱা দেখাত বহুত ধুনীয়া বহুত চাফা হৈ আছে যিহেতু বগা টাইলছেৰে বনাইছে তো চাই ফেলে বহুত ধুনীয়া লাগে আৰু এয়া হ'ল কবৰ আৰু যদি আপোনালোকে আহিব বিচাৰে তেন্তে লোকেশ্যনটো হ'ল গুৱাহাটীৰ হাতীগাঁৱৰ সিজুবাৰীলৈ আহিলে আপোনালোকে যদি গুগলত চাই তেন্তে ডাইৰেক্ট লোকেশ্যন মতে আপোনালোকে আহিব পাৰিব তাতে দি দিয়ে আৰু আমিও সেনেকৈ আহিছোঁ বিচাৰি পোৱা নাছিলোঁ বাৰু বাট আমিও সেনেকৈ আহিলোঁ তো ব'লক गाइज इसके साइड वाला है ये पार्क यहाँ पे फोटोग्राफी चल रहा है और देख सकते हो ये वॉल पे कहीं भी जाओ निप्पा निप्पी लोग का ये सब काम कीजिए हो गो ये है और यहाँ से हमें निकल जाना है जहाँ से आए थे आराम से चलो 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 फोटोग्राफी चल रहा है देख सकते हैं फोटोग्राफर को क्या क्या पोजीशन लेना पड़ता है इसका फोटो अच्छा लग रहा है लो लो ये रही हमारी फोटोग्राफर और मैं चली जाती हूँ बीच में वेट গাইজ এয়া আছিল আমাৰ আজিৰ মিনি ব্লগ মানে মিনি ব্লগ ক'ব পাৰি আৰু যিহেতু মিনি তাজমহল চ' মিনি ব্লগ আৰু মানে কি হ'ল মই ঘৰত আহি পেলাই চালোঁ ভিডিঅ'খিনি একদম উল্টা পুল্টা হৈ গ'ল চ' দেটছ ৱাই আকৌ মই ঘৰত আহি পেলাই ৰেকৰ্ডিং কৰি ৰাখিছোঁ তো যদি আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পায় তেন্তে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এনেকুৱা হোৱাৰ কাৰণে বেয়া নাপাব মানে বহুত দিনৰ মূৰত আমি আকৌ এনেকৈ কৰিছোঁতো ব্লগিং কৰিছোঁ চ' সেইকাৰণে অলপমান তাৰমানে ইফাল সিফাল হৈ গ'ল ঠিক আছে Bye-bye.